নমস্কাৰ, আশা কৰোঁ সকলোৱে ভালে আছে। গেছ আৰু এচিডিটিৰ লগত বহুতে এটা কমপ্লেইন কৰে, এটা কথা কয় যে খুব বেছি উগাৰ আহি থাকে। আমি যিটো বেলচিং বুলি কওঁ ইংৰাজীত, খুব বেছি কিবা এটা খালেই হওক বা একো নাখালেও কেতিয়াবা খালী পেটতো খুব বেছি উগাৰ আহি থাকে। উগাৰ অহাটো কিবা এটা মানে বস্তু খোৱাৰ পিছতেই হওক বা খালী পেটত থাকিয়েই হওক, এইটো এটা নৰ্মেল ফেন'মেনন হয়, এটা নৰ্মেল প্ৰক্ৰিয়া হয়। এইটো প্ৰতিজন মানুহৰে এই বস্তুটো হয়, কাৰণ যিখিনি আমি খাদ্যবস্তু খোৱাৰ ফলত যিখিনি বায়ু আমাৰ পেটত গেছ প্ৰডিউচ হয় সেইখিনি ওলাই যাব লাগে, আৰু ওলাই যোৱাটো বৰঞ্চ ভালেই। জমা হৈ থাকিলে হয়তো পেটটো ফুলা যেন লাগিব, পেটটো বিষ হোৱা যেন লাগিব। তো এইটো এটা নৰ্মেল, এটা আচলতে ক'ব গ'লে এটা প্ৰটেক্টিভ এটা মেকানিজিমেই হয়, এটা আমাৰ দেহক ৰক্ষা কৰাৰ কাৰণে এটা প্ৰচেষ্টাই হয়, যাতে যিখিনি গেছ আমাৰ খাওঁতেই হওক, বায়ু যিখিনি লগত খোৱা বস্তুৰ লগত গিলা যায়, বা যিখিনি খোৱা বস্তু পেটত যোৱাৰ পিছত তাৰ পৰা ভালকৈ ডাইজেশ্যন নোহোৱাৰ কাৰণে যিখিনি গেছ তাত উৎপন্ন হয়, যিখিনি বায়ু উৎপন্ন হয়, সেইখিনি আমাৰ দেহৰ পৰা নৰ্মেল প্ৰক্ৰিয়াৰে আপোনাৰ মুখেৰে ওলাই যায়। ঠিক আছে, উগাৰটো এটা নৰ্মেল বস্তু, এইটো হ'বই চবৰে, কিন্তু কেতিয়াবা কি হয়, এইটো লাগাতকৈ বেছি হৈ যায়, আৰু সেইটোক আমি তেতিয়া বেমাৰ হোৱা বুলি কওঁ। এতিয়া আজি আমি এই ভিডিঅ'টোত জানিম যে কি কাৰণত খুব বেছি উগাৰ আহি থাকে, বা উগাৰ অহাৰ ইমান ঘনে ঘনে উগাৰ আহি থকাৰ কাৰণসমূহ কি, বা ইয়াৰ কি বেমাৰৰ লগত ইয়াৰ সম্পৰ্ক আছে, আৰু লগতে কেনেকুৱা ধৰণৰ আমি ঘৰুৱা কিছুমান পদ্ধতি অৱলম্বন কৰি আমি ইয়াক বহুতখিনি পৰিমাণে ঔষধ নোখোৱাকেই হওক, বা বিভিন্ন ধৰণৰ এণ্টাচিড বা কিবা কিবি গেছৰ মেডিচিন বা এনজাইম, লিভাৰৰ টনিক, এনেকৈ বহুত মানুহে বহুত ধৰণৰ কিবা কিবি বস্তু খাই থকা আমি পৰিলক্ষিত হয় এনে উগাৰটো ভাল কৰাৰ কাৰণে। কিন্তু আমি কিছুমান জানিম যে কেনেকৈ কিছুমান সাধাৰণ উপায় অৱলম্বন কৰি প্ৰায় 70 to 80% মানুহে মেডিচিন নোহোৱাকৈ চলি যাব পাৰিব। কাৰণ এইটো নৰ্মেল ফেন'মেনন হয়, নৰ্মেল প্ৰক্ৰিয়া হয়। এইটো বেছি হৈ যায় কিছুমান সৰু আমি নিজে কৰা কিছুমান ভুলৰ কাৰণে। মই ডক্টৰ সন্দীপন শৰ্মা, আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পায়, ভিডিঅ'টো প্লিজ আপোনালোকে ভালকৈ গোটেইখিনি চাব, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু বেষ্টটো ফ'ল' কৰিব। তো এতিয়া আমি যিটো কৈ আছোঁ যে বেলচিং মানে ইংৰাজী শব্দ, যিটোক আমি উগাৰ আহি থকা বুলি কওঁ। উগাৰ আহি থকাৰ মেইন কাৰণটো হ'ল আমি যিখিনি খাদ্যবস্তু খাওঁ সেইখিনিৰ লগত যিখিনি আমি বায়ু খোৱা যায়, কেতিয়াবা খাদ্যবস্তুৰ বায়ু খোৱা যায়, তেতিয়া আপোনাৰ এই মানে গেছটো পেটত গৈ পেলাই সেইটো ওলাই আহিব চেষ্টা কৰে। মেইনলি কি হয়, আমাৰ মুখৰ পৰা আমাৰ পাকস্থলী এডাল ফুড পাইপ, খাদ্যনলীয়ে কানেক্ট কৰি থাকে, আৰু সেই খাদ্যনলীডালত যেতিয়া গেছ জমা হ'ব, বায়ু জমা হ'ব, সেই বায়ুবোৰে ওলাই আহিব চেষ্টা কৰে মুখেৰে, আৰু এইটো উগাৰ ৰূপে ওলাই আহে। তো কি হয়, ছাপ'জ কেতিয়া আমাৰ বেছিকৈ বায়ু খোৱা যায়, কেতিয়া আমাৰ পেটলৈকে বেছি যায়। নাম্বাৰ 1, যেতিয়া আমি খুব খৰধৰকৈ খাওঁ। আমাৰ আজিকালি লাইফষ্টাইলটো, আমাৰ জীৱনশৈলীটো এনেকুৱা যে আমাৰ এনেকুৱা হয় যে থিয়াই আমি কেতিয়াবা খাই দিওঁ, আমাৰ সময় নাই, দিনটো আমি কষ্ট কৰোঁ। আমি হয়তো জীৱনৰ 24 ঘণ্টাৰ, প্ৰতিদিনে 24 ঘণ্টাৰ হয়তো আমি 16 ঘণ্টা 12 ঘণ্টা কাম কৰোঁ, কিন্তু আমি ভাতখিনি খাবৰ কাৰণে আমাৰ হাতত 12 মিনিট 16 মিনিট সময় নাই। আমি 2 মিনিটত খাই দিব চেষ্টা কৰোঁ। যিখিনি খাই থকাৰ কাৰণে আমি হয়তো দিনটো কষ্ট কৰি আছোঁ, সেইখিনি ভালকৈ খাই যাতে আমাৰ গাত ভালকৈ লাগে, সেইটো খোৱাৰ কিন্তু আমাৰ সময় নাই। তাড়াতাড়ি পুৱা আমি দেৰিকৈ উঠি পেলাই হয়তো আমি 8টা বজাত উঠিম, 9টা বজাৰ পৰা অফিচ, তাড়াতাড়ি গা পা ধুই 2 মিনিটত যিমান পাৰোঁ একদম থুচি সোমাই থৈ দিলোঁ। এই থুচি সোমাওঁতে বহুতখিনি আমাৰ বায়ু খোৱা যায়, পেটৰ ভিতৰত বহুতখিনি বায়ু গুচি যায়। তো বেছিকেলি প্ৰথম কথাটো হ'ল যে খোৱা বস্তু খুব লাহে ধীৰে খাব লাগে, আৰু খোৱা বস্তুৰ সময়ত কিছুমান বেয়া অভ্যাস আছে, কিছুমান টিভি চাই, কিছুমান মোবাইলটো টিপি থাকে, মোবাইলটো এনেকৈ কথা পাতি থাকিব, মোবাইলটোত মেছেজ টিপি থাকিব, আৰু লগতে খাই থাকিব। তেনেকুৱা নহয়, ভালকৈ সুস্থিৰ মতে ভাত খোৱাত, যেনেকৈ পঢ়াত মনোযোগ দিব লাগে, যেনেকৈ খেল ধূলাত মনোযোগ দিব লাগে, কামত মনোযোগ দিব লাগে, পঢ়াটো মানে আপোনাৰ খোৱাটোও এটা একদম মনোযোগ দি খাব লাগে। আপুনি প্ৰতিটো অন্ন যেতিয়া খাব, সেই অন্নটোৰ প্ৰতি আপোনাৰ সন্মান থাকিব লাগে, ৰেচপেক্ট থাকিব লাগে। এনেকৈ তাড়াতাড়ি সোমাই দিয়া সময় নাই, এনেকুৱা কেতিয়াও কৰিব নালাগে। নাম্বাৰ 1, গতিকে তাড়াতাড়ি খাদ্য খোৱাটো আমি বহুত এৰিব লাগে। নাম্বাৰ 2, খোৱাৰ মাজত বেছিকৈ পানী খাই থাকিব নালাগে। পানী যেতিয়া গিলা যায়, পানীৰ লগত বহুত পৰিমাণে আমাৰ বায়ু গিলা যায়, গতিকে খোৱাৰ মাজত বেছিকৈ পানী খাব নালাগে। খোৱাৰ আগতে খাওক, বা খোৱাৰ আধা ঘণ্টামান পিছত আপুনি পানীটো খাওক। চবতকৈ ইম্পৰ্টেণ্ট কথা, খাদ্য ভালকৈ চবাই খাব লাগে। চবাই নাখালেও আপোনাৰ বহুতখিনি বায়ু খোৱা যায়, আৰু তেতিয়া পেটত ভালকৈ হজম নহৈ পেলাই পেটটো টানি ধৰে, আৰু সেই গেছখিনি ওলাই আহিব চেষ্টা কৰে উগাৰ ৰূপে। উগাৰ এনে আহিলে প্ৰব্লেম নাই, কিন্তু কেতিয়াবা উগাৰে আমাক বহুতখিনি লাজত পেলায়। কেতিয়াবা সামাজিক কিবা এটা হেৰিত, বা আপুনি ক'ৰবাত কথা কৈ আছে, ছাডেনলি দুজন মানুহৰ মুখৰ আগতে আপুনি উগাৰটো মাৰি দিলে, আৰু যথেষ্টখিনি আপোনাৰ লাজ লগা কথা টাইপ হয় কথাটো। সেই বস্তুটো বহুতেই লাজতো পৰে, আৰু সেইকাৰণে ডক্টৰৰ ওচৰলৈকে আহে। তো এইখিনি মই কথা ক'লোৱে, কি কৰিব লাগে। খাদ্য ভালকৈ চবাই খাব লাগে, লাহে লাহে খাব লাগে, আৰু একেলগে বহুত বস্তু খাব নালাগে। আপুনি কম খাদ্য লগা হ'লে দিনত আমি 4 বাৰ খাওক, কিন্তু একেলগে পেট টানি পেলাই বোলে একেলগে খাই দিলোঁ। আমাৰ বহুতৰ কি হয়, পুৱা ব্ৰেকফাষ্ট কৰি যায়, দিনটো একো নাখায়, ৰাতি বহুত ভোক লাগে, একেলগে বহুত একোপা খাই দিয়ে, তেতিয়াও গেছ হয়, আৰু এই গেছটো সেই বায়ুটো যেতিয়া মুখেৰে ওলাই আহিব, তেতিয়া উগাৰ হয়।
তো এই বস্তু জানিব লাগিব যে খোৱা টাইমত খাব লাগিব, খোৱা কম পৰিমাণে ঘনে ঘনে খাব লাগিব, খোৱা লাহে ধীৰে খাব লাগিব, খোৱাৰ মাজত পানী খাব নালাগে, খোৱাৰ মাজত কথা ক'ব নালাগে। যিবিলাক মানুহে খোৱাৰ মাজত কথা কয়, সেই কথা কোৱাৰ লগে লগেও কি হয় আপোনাৰ কথা কোৱাৰ লগে লগে আপুনি উশাহ নিশাহ লৈ থাকিব লাগিব, খাই থাকিব লাগিব। তো আল্টিমেটলি কি হয় বায়ু আৰু খাদ্যটো মিক্স হৈ যায় আৰু সেইখিনি আপোনাৰ গিলা যায় খাদ্যৰ লগত বায়ু। তো এইটো বহুত ইম্পৰ্টেণ্ট। খোৱাৰ মাজত কথা কৈ থাকিব নালাগে, মোবাইল টিপি থাকিব নালাগে, টিভি চাই থাকিব নালাগে। একান্তমতে শান্তিমতে সেই সেই খাদ্যটোক ৰেচপেক্ট কৰি পেলাই, সন্মান কৰি পেলাই আপুনি খাব লাগে। নাম্বাৰ 2 হ'ল খাই উঠি ডাইৰেক্টলি আপুনি বিচনাত যাব নালাগে বা ৰেষ্ট ল'ব নালাগে। অকণমান, মই কোৱা নাই যে বহুত এক্সাৰচাইজ কৰিব লাগে, দৌৰা দৌৰি কৰিব লাগে, সেইটোও বেয়া। হেভি এক্সাৰচাইজ আফটাৰ ফুড ইজ নট গুড। খাই উঠি বহুত হেভি এক্সাৰচাইজ কৰিব নালাগে, কিন্তু লাহে ধীৰে অকণমান খোজকাঢ়িব পাৰে আপুনি। খোজকাঢ়িব লাগে, তেতিয়া কি হয় খাদ্য বস্তুখিনি জাগাই জাগাই ছেটেল হৈ যায়, তেতিয়া আপোনাৰ গেছ ফৰ্মেশ্যন হ'ব নোৱাৰে। যেতিয়া আপুনি বিচনাত যায় মিনিমাম 2 ঘণ্টা সময় ল'ব লাগে। ৰাতি সেইকাৰণে সোনকালে ডিনাৰ কৰিব লাগে। আজিকালি আমাৰ মডাৰ্ণ যুগত কি হৈ গৈছে আপোনাৰ 11টা মানত ডিনাৰ কৰিব, লগে 4:30 বিচনাত পৰি যাব, তেনেকুৱা নহয়। 9টা মানত ডিনাৰ কৰি যাতে 11টা মানত আপুনি শুব পাৰে, তাৰে কাৰণে অকণমান গেপ এটা লাগে, 2 ঘণ্টামান এটা গেপ লাগে, যাতে শুই দিয়াৰ লগে লগে বস্তুখিনি উজাই আহিব নোৱাৰে, আপোনাৰ খাদ্যনলীত উল্টাকৈ উজাই আহিব নোৱাৰে। তো বহুত ইম্পৰ্টেণ্ট কথা। আৰু যিবিলাক মানুহৰ এনেকুৱা খুব উগাৰৰ প্ৰব্লেম থাকে, গেছৰ প্ৰব্লেম, তেওঁলোকে অলপ কাটি হৈ শুব লাগে, ছাইডত শুব লাগে। এইটো খুব ইম্পৰ্টেণ্ট হা। এনেকৈ চিধ হৈ খোৱাতকৈ অকণমান সময় আধা ঘণ্টামান কাটিও শুব লাগে। নেক্সট কথাটো হ'ল যিবিলাক মানুহে স্মকিং কৰে, স্মকিংটো বাদ দিব লাগে। স্মকিং কৰিলেও বহুতখিনি মানে যদিও আমি স্মকিং কৰা বস্তুখিনি আপোনাৰ হাওঁফাওত যায়, কিন্তু কিছু পৰিমাণে তাৰে স্মকৰ ধোঁৱা অকণমান আপোনাৰ পেটলৈকেও যায়। যে স্মকিং কৰা মানুহবিলাকৰ এই উগাৰ হোৱা প্ৰব্লেমটো বেছি হয়। তাৰ বাহিৰে মদ্যপান স্পেচিয়েলি সেইবিলাক মদ্যপান য'ত খুব বেছি ছ'ডা বা বিয়াৰ জাতীয় বস্তু খায়, য'ত এই বুৰবৰণিটো উঠে, বা আমাৰ যিটো ক'ল্ড ড্ৰিংকছবিলাক আছে, যিটো আমি কাৰ্বনেটেড ড্ৰিংকছ হয়, আমি ক'ল্ড ড্ৰিংকছবিলাক খাওঁ, য'ত এই বুৰবৰণি গেছটো ওলায়, সেই বস্তুটো যে পেটত যাই পেলাই কাৰ্বন ডাই অক্সাইড প্ৰডিউচ কৰে আৰু পেটটো গোটেই ফুলি ধৰে। তো সেইবিলাক বস্তু বাদ দিব লাগিব। মানে ক'ল্ড ড্ৰিংকছ বা অতিপাত ফ্ৰুট জুচ, আৰ্টিফিচিয়েল ফ্ৰুট জুচবিলাক খোৱা বাদ দিব লাগিব। কাৰণ ফ্ৰুট জুচ আপুনি খাই নিজে ডাইৰেক্টলি নেচাৰেল ফ্ৰুটটো খাব, ফলটো খাব। সেইটো ফ্ৰুট আৰ্টিফিচিয়েল, তাত কালাৰ দিয়া, আৰ্টিফিচিয়েল প্ৰিজাৰ্ভেটিভ দিয়া, টেষ্ট দিয়া, চেনি দিয়া, সেইবিলাক ফ্ৰুট জুচ আপুনি খাব নালাগে। তাৰপিছত কিছুমান বস্তু আপুনি খোৱাটো বেয়া, যিবিলাকৰ এই প্ৰব্লেমটো থাকে। নাম্বাৰ 1 বিলাহী বেছিকৈ খোৱাটো বেয়া, নহৰু বেছিকৈ খোৱাটো বেয়া, পিঁয়াজ বেছিকৈ খোৱাটো বেয়া। কিন্তু আদা খোৱাটো ভাল আকৌ। যদি আদা নহৰুৰ ভিতৰত আদাটো খোৱা ভাল, আদাটো এইবিলাক কমাই ৰাখে। কিন্তু আপোনাৰ নহৰু বা পিঁয়াজ অকণমান বঢ়াই দিয়ে, যাৰ এইটো প্ৰব্লেম থাকে। মই আগতে কৈ থাকোঁ যে নহৰু খোৱা কিছুমানৰ কাৰণে ভাল হয়। নহৰু খালে আমাৰ সাধাৰণভাৱে যিবিলাক আমাৰ চৰ্দি কাহ হৈ থাকে, সেইবিলাক অকণমান ভাল পায়। নহৰু হ'লে হাই প্ৰেছাৰত অকণমান কাম দিয়ে। কিন্তু যিবিলাকৰ এনেকুৱা ধৰণৰ খুব বেছি উগাৰ হোৱাৰ প্ৰব্লেম থাকে, তেওঁলোকে কিন্তু বেছি নহৰু খোৱাটো উচিত নহয়। তাৰ বাহিৰে খুব বেছি ফেটি বস্তু, গাখীৰৰ বস্তু অলপ বাধা দিব লাগে। গাখীৰ বস্তু খালে কিছুমানৰ খুব বেছি গেছ প্ৰডিউচ হয় পেটত, বেক্টেৰিয়াবিলাকে গেছ প্ৰডিউচ কৰি দিয়ে, গেছ উৎপন্ন কৰি দিয়ে, আৰু সেইখিনি মুখেৰে ওলাই আহিব চেষ্টা কৰে। চ' গাখীৰৰ বস্তু অকণমান এভইড কৰিব লাগে, যিবিলাকৰ এই উগাৰ অহা প্ৰব্লেমটো থাকে। তাৰ বাহিৰে কিছুমান চব্জি আছে, যেনেকৈ ধৰক খুব বেছি বন্ধাকবি, ফুলকবি, ব্ৰকলি, লগতে বিন জাতীয় বস্তু, যিখিনি ৰাজমাহ, চয়াবিন বা লুবিয়া, এইবিলাক বস্তু অকণমান কমকৈ খাব লাগে। এইবিলাকে খুব বেছি আপোনাৰ গেছ প্ৰডিউচ কৰে আপোনাৰ পেটত, আৰু সেই বায়ু প্ৰডিউচ হোৱাৰ কাৰণে, সেই বায়ু উৎপন্ন হোৱাৰ কাৰণে আপোনাৰ উগাৰৰ প্ৰব্লেমটো বেছি হয়। তো মই খোৱাৰ কথাখিনি ক'লোঁ। প্লাছ এই চুইংগাম যিবিলাক থাকে, চুইংগাম বেছি খাব নালাগে। চুইংগাম খোৱা মানুহবিলাকৰ কি হয়, খুব বেছি বায়ু খোৱা যায়, আৰু তেওঁলোকৰ এনেকুৱা উগাৰ হোৱাৰ প্ৰব্লেম বেছি হয়। তাৰ বাহিৰে খুব বেছি কফি জাতীয় বস্তু বেছিকৈ খাব নালাগে। তাৰ বাহিৰে অভিয়াছলি এইবিলাকতো যিবিলাক আমি গুটকা, পান মছলা, এইবিলাক খাব নালাগে, এইবিলাক বেয়া। যিকোনো বস্তু এই চুহি খাব লগা বস্তুবিলাকত খুব বেছি পৰিমাণে আপোনাৰ বায়ুটোৰ লগত খোৱা যায়। স্পেচিয়েলি এজমা পেচেণ্টবিলাকৰ কি হয়, উশাহৰ অসুবিধাৰ কাৰণে দীঘলকৈ উশাহ ল'ব লগা হয়, আৰু দীঘলকৈ উশাহ ল'ব লগাৰ কাৰণে কেতিয়াবা মানে কিছুমান বায়ুৰ কিছু অংশ হাওঁফাওলৈকে নাযায়, কিছু বস্তু আপোনাৰ পাকস্থলীলৈকে যোৱা দেখা যায়। এজমা পেচেণ্টবিলাকৰ এনেকুৱা হোৱা দেখা যায় কেছ। তাৰ বাহিৰে মানে যিটো উগাৰৰ প্ৰব্লেমটো, তাৰ বাহিৰে আমি যদি কওঁ আৰু মেইনলি কিছুমানে কি হয়, যেতিয়া কিবা এটা বস্তু খাব, চাপ'জ ক'ল্ড ড্ৰিংক খাই আছে বা কিবা এটা জুচ খাই আছে, আমি বহুতে ষ্ট্ৰ ইউজ কৰে, পাইপ ইউজ কৰে। পাইপেৰে যিবিলাক বস্তু খায়, তেতিয়াও বহুতখিনি বস্তু, এইটো মই কোৱা কথা নাই, এইটো ৰিচাৰ্চে কৈছে যে ষ্ট্ৰ ইউজ কৰি পেলাই বেছি বস্তু খাব নালাগে। সেই পাইপ ইউজ কৰিলে কি হয়, বহুতখিনি বস্তু বায়ু খোৱা যায়, আৰু বায়ু খোৱা গ'লে পেটত বায়ু জমা হয়। তো এইখিনি বস্তু মই গোটেইখিনি কি খাব লাগে, কি খাব নালাগে মই ক'লোৱেই অলৰেডি। আৰু কেতিয়াবা কি হয়, এইখিনি হ'ল আপুনি নিজে কি বাধা দিব, কেনেকৈ আপুনি বাচি থাকিব। কিন্তু কেতিয়াবা কি হয়, এইখিনি কৰাৰ পিছতো আপোনাৰ হয়তো উগাৰৰ প্ৰব্লেমটো বা গেছৰ প্ৰব্লেমটো নকমিব পাৰে। তেতিয়া কি কৰিব লাগিব? তেতিয়া এজন ডক্টৰৰ আপুনি সহায় ল'ব লাগিব। ডক্টৰৰ সহায় লোৱাৰ পিছত ডক্টৰে আপোনাৰ মেইনলি 3টা বস্তু চাব। পেটত কিবা আলচাৰ বা কিবা বহুত বেছি এচিডিটিৰ প্ৰব্লেম আছে নেকি। নাম্বাৰ 2, লিভাৰত কিবা ফেটছ বা গলব্লাডাৰত পাথৰ আছে নেকি, আৰু পেনক্ৰিয়াছটো আপোনাৰ দুৰ্বল নেকি। কিয়? যদি আপোনাৰ পেটত আলচাৰ বা ঘাঁ থাকে, তেতিয়া এনেকুৱা গেছৰ বা উগাৰৰ প্ৰব্লেমটো বেছি হয়। তো
তো তেতিয়া এটা ইনফেকশ্যন আপোনাৰ এইচ পাইলৰি ইনফেকশ্যন হোৱা বুলি কয়, সেই ইনফেকশ্যনটো ট্ৰিটমেণ্ট কৰিলে ভাল হৈ যায়। বা তেতিয়া গেষ্ট্ৰাইটিছৰ মেডিচিন খাব লাগিব, এচিডিটি কমোৱাৰ কাৰণে মেডিচিন খাব লাগিব। চবেই খাব নালাগে, যিবিলাকে মই আগত কৈ অহা বস্তুখিনি ফ'ল' কৰাৰ পিছতো হয়তো তেওঁ এই উগাৰটোৰ পৰা ৰিলিফ পোৱা নাই, তেতিয়াহ'লে তেওঁ এইটো ট্ৰিটমেণ্ট ল'ব লাগিব। তাৰ বাহিৰে কেতিয়াবা গল ব্লাডাৰৰ যি কিছুমান কি উগাৰ আহি থাকে, পেটত বিচি একো নাথাকে, জাষ্ট সেইটো প্ৰব্লেম লৈ পেলাই ডক্টৰৰ তাতে যায়, ডক্টৰ তাতে যাওঁতে আল্ট্ৰাচাউণ্ড কৰোঁতে হয়তো মানে গল ব্লাডাৰ পাথৰ ধৰা পৰে। তো এনেকুৱা নহয়, বহুতে ভাবে যে গল ব্লাডাৰ পাথৰ হ'বৰ কাৰণে বি হ'ব লাগিব, তেনেকুৱা নহয়। কেতিয়াবা অকল উগাৰ লৈ পেলাই মানুহ আহে আৰু সেই পিছত আল্ট্ৰাচাউণ্ডত সেইটো ধৰা পৰে। কেতিয়াবা লিভাৰ ফেটছ থাকে, লিভাৰ ফেটৰ সেই ফেটি লিভাৰৰ ট্ৰিটমেণ্ট কৰিব লাগিব। আৰু কিছুমান পেংক্ৰিয়াছো দুৰ্বল থাকে, আৰু পেংক্ৰিয়াছে আমাৰ দেহত যিবিলাক নেচাৰেল এনজাইম, যিবিলাক খাদ্যবস্তু হজম কৰাৰ কাৰণে আমাৰ নেচাৰেল ভগৱানে এনজাইম দিছে, আমি চবেইতো এনজাইম টেবলেট খাই থকা নাই, জন্মৰ পৰা মৃত্যুলৈকে খাই আছোঁ, নিজে নিজে হজম হৈ আছে। এই যে নৰ্মেল আৰু প্ৰাকৃতিক যিখিনি এনজাইম আছে খাদ্যবস্তু হজম কৰাৰ, এই বস্তুখিনি ওলোৱাৰ মেইন দায়িত্ব হ'ল পেংক্ৰিয়াছ বা অগ্নাশয়। আৰু কেতিয়াবা যিটো দুৰ্বল হয়, যেনেকুৱা পেংক্ৰিয়েটাইটিছ বা এনেকুৱা বেমাৰ হোৱাৰ পিছত পেংক্ৰিয়াছটো দুৰ্বল হোৱা দেখা যায়, তেতিয়াও আপোনাৰ এনেকুৱা উগাৰৰ প্ৰব্লেম হ'ব পাৰে। তো বেছিকেলি এইকেইটা, যে পেটত কিবা আলচাৰ বা এচিডিটি, লিভাৰত ফেটছ বা আপোনাৰ গল ব্লাডাৰৰ পাথৰ, পেংক্ৰিয়াছত যদি কিবা কাৰণত দুৰ্বল হৈ যায়, প্লাছ যদি আপোনাৰ পেটত কিবা ইনফেকশ্যন হৈ থাকে, বেক্টেৰিয়া গ্ৰ' কৰে, আৰু বেক্টেৰিয়াবিলাকে কি বহুত বেছি আপোনাৰ গেছ উৎপন্ন কৰে। তো এনেকুৱা কাৰণত হ'ব পাৰে, তেতিয়া আপুনি ট্ৰিটমেণ্ট ল'ব লাগিব। আদাৰৱাইজ মই একদম সংক্ষিপ্তভাৱে মই কৈ দিছোঁ যে এই উগাৰৰ প্ৰব্লেমটো বাচি থকাৰ কি উপায়। নাম্বাৰ 1, খোৱা বস্তু একদম লাহে লাহে খাব লাগে। খোৱা বস্তু একেলগে বেছি খাব নালাগে, পেট টানি খাব নালাগে। খোৱা বস্তুৰ সময়ত মনটো বেলেগত থাকিব নালাগে, মোবাইল চাই, টিভি চাই, কাৰোবাৰ লগত কথা পাতি, কেতিয়াও আপোনাৰ খাদ্য বস্তু খাব নালাগে, বহুতে ফোনত কথা পাতি পাতি খাদ্য খায়, কেতিয়া সেনেকৈ খাব নালাগে। তাৰপিছত আপুনি যিবিলাক স্মকিং কৰিব নালাগে, এলকহল খাব নালাগে। তাৰপিছত আপোনাৰ যিবিলাক কাৰ্বনেটেড ড্ৰিংকছ আছে, যিবিলাক সেই বুৰবৰণি উঠা কিছুমান আমি ক'ল্ড ড্ৰিংকছ খাওঁ, সেইবিলাক খাব নালাগে। ছ'ডা জাতীয় বস্তু বেছি খাব নালাগে। তাৰ বাহিৰে আপোনাৰ গাখীৰৰ বস্তু বেছিকৈ খাব নালাগে। চব্জিৰ কিছুমান যিবিলাক বন্ধাকবি, ফুলকবি, ব্ৰকলি বা বিনজাতীয় বস্তু বেছিকৈ খাব নালাগে। ডাইৰেক্টলি খাই উঠি আপুনি বিচনাত যাব নালাগে, 2 ঘণ্টা অকণমান ৱেইট কৰিব লাগে। আৰু অকণমান পাৰিলে খাই উঠি লাহে লাহে, খুব হেভিকৈ নহয়, লাহে লাহে অকণমান খোজ কাঢ়িব লাগে। আৰু এইবিলাক কৰি যদি আপুনি ভাল নাপায়, তেতিয়া ডক্টৰৰ তাতে যায় আপুনি পৰীক্ষা কৰিব লাগিব, লিভাৰ, পেংক্ৰিয়াছ, আৰু হয়তো এটা আল্ট্ৰাচাউণ্ড আপুনি কৰিব লগা হ'ব পাৰে। যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে, প্লিজ ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব আৰু মোৰ পেজটো ফ'ল' কৰিব। থেংক ইউ।